আৰু সৰাইদেউৰ সোণাৰীত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। সোণাৰী সদৰ থানাত সতীৰ্থক গুলিয়াই নিহত কৰিছে এজন জোৱানে। কৰ্তব্যৰত অৱস্থাতে দুজন জোৱানৰ কাজিয়াৰ চূড়ান্ত ৰূপ আৰু থানাৰ চৌহদতে জোৱান দুজনৰ মাজত গুলীচালনা সংঘটিত হয়। আৰু সৰাইদেউৰ সোণাৰীত ভয়ংকৰ ঘটনা সংঘটিত হয়। সোণাৰী সদৰ থানাত সতীৰ্থৰ গুলীত নিহত এজন জোৱান, কৰ্তব্যৰত অৱস্থাতে দুই জোৱানৰ কাজিয়াৰ চূড়ান্ত ৰূপ, থানা চৌহদতে জোৱান দুজনৰ মাজত গুলীচালনা ঘটনা সংঘটিত হয়। সতীৰ্থই চাৰি যায় গুলীচালনা দীপক কাকতি নামৰ এজনৰ সতীৰ্থলৈ চাৰি যায় গুলীচালনা দীপক কাকতি নামৰ এজনৰ দীপকৰ গুলীত নিহত জোৱানজনৰ নাম গকুল বসুমতাৰী বুলি জানিব পৰা গৈছে। ডিঙিত তিনিটাকৈ গুলী লাগিছে গকুল বসুমতাৰীৰ। আনপিনে ঘটনাৰ পিছতে আত্মসমৰ্পণ হত্যাকাৰী দীপক কাকতিৰ দুয়োৰে মাজত দীৰ্ঘদিনে চলি আছিল কাজিয়া। সোমবাৰে নাইট ডিউটিত আছিল গকুল বসুমতাৰী। গকুলক অব্যাহতি দি পোৱা দায়িত্ব লৈছিল দীপক কাকতিয়ে। দুয়োৰে মাজত পোৱা সৃষ্টি হৈছিল তৰ্ক বিতৰ্ক। কাজিয়াই খন্তেক পিছতে ৰূপ লয় হত্যাকাণ্ড। দুয়োগৰাকী অসম বেটেলিয়নৰ কনষ্টেবল। উপায়ুক্ত কাৰ্যালয়ৰ চৌহদৰ বেৰেকত থাকিছিল দুয়ো। নিহত গকুল বসুমতাৰীৰ ঘৰ নগাঁৱৰ চামগুৰিত বুলি জানিব পৰা গৈছে। আনপিনে হত্যাকাৰী দীপক কাকতিৰ ঘৰ বাইহাটা চাৰিআলিত। কেইমাহমান পূৰ্বে বিবাহপাশত আবদ্ধ হৈছিল গকুল বসুমতাৰী। গকুলৰ মৃত্যুত চামগুৰিত ব্যাপক চাঞ্চল্য সৃষ্টি কৰিছে। স্বামীৰ মৃত্যুৰ খবৰ পাই হাহাকাৰ গকুলৰ অন্তঃসত্ত্বা পত্নীৰ। আৰু এনেদৰে চৰাইদেউ জিলাৰ সোণাৰীত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। সোণাৰী সদৰ থানাত সতীৰ্থৰ গুলীত নিহত হৈছে এজন জোৱান।